নমস্কাৰ টাইম ইটলৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাই জুনমণি ৰাভাৰ মৃত্যুক লৈ কেবাটাও এই মুহূৰ্তত খবৰ দিবলৈ বিচাৰিছোঁ কিয়নো মৃত্যুৰ পাছতে সাধাৰণতে দুৰ্ঘটনাৰ পাছতে মৃত্যুৰ খবৰটো ওলাইছিল কিন্তু এতিয়া যিমানেই সময় পাৰ হৈছে সিমানেই জুনমণি ৰাভাৰ মৃত্যুক লৈ ৰহস্যৰ সৃষ্টি হৈছে বিশেষকৈ লখিমপুৰৰ অপৰাধী সাম্ৰাজ্যৰ বিৰুদ্ধে চাৰ্জিকেল ষ্ট্ৰাইক চলোৱা জুনমণি ৰাভা কিয় এনেধৰণৰ মেৰপেচত পৰিছিল তেনেধৰণৰো প্ৰশ্নৰ সৃষ্টি হৈছিল প্ৰশ্ন উত্থাপিত হৈছে যে লখিমপুৰৰ কলা সাম্ৰাজ্যৰ বিৰুদ্ধে জঁপিয়াই পৰাৰ বাবে জুনমণিৰ বিৰুদ্ধেও এখন জাল ৰচনা কৰিছিল নেকি আৰু সেইসমূহক লৈ এই মুহূৰ্তত আমি বিস্তৃতভাৱে আমি আপোনালোকক জনাবলৈ বিচাৰিছোঁ প্ৰথমে ফুল প্লেটত জনাম সেই সবিশেষ তথ্য ৱালত এছ আই জুনমণিৰ মৃত্যু এতিয়া ৰহস্যৰ আৱৰ্তত কিয়নো যিমানেই সময় পাৰ হৈছে সিমানেই এতিয়া জুনমণিৰ মৃত্যুক লৈ ৰহস্যৰ সৃষ্টি হৈছে পৰিয়াল আৰু লখিমপুৰৰ মহিলাৰ এতিয়া বিস্ফোৰক ভাষ্য কিয়নো লখিমপুৰৰ যিগৰাকী মূল চ'ৰ্চ আছিল সেই চ'ৰ্চগৰাকীয়ে এতিয়া কেইবাটাও বিস্ফোৰণ ঘটাইছে অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীক লৈও প্ৰশ্ন উত্থাপিত হৈছে কিয়নো প্ৰমাণ আৰু গোচৰ আছে যদি নৰম কিয় অতিৰিক্ত আৰক্ষী অধীক্ষক এটা অডিঅ' টেপ ভাইৰেল হৈ পৰাৰ পাছতেই এই প্ৰশ্নটো উত্থাপিত হৈছে কিয়নো অডিঅ' টেপটোত এডিচনেল এছ পিগৰাকীয়ে কিছু মন্তব্য কৰিছিল আৰু তাৰ পাছতেই এটা প্ৰশ্ন সৃষ্টি হৈছে যে কিয় নৰম অপৰাধীৰ ক্ষেত্ৰত কিয় নৰম হৈছিল এডিচনেল এছ পিগৰাকী ইতিমধ্যে গম পাইছে এছ আই জুনমণি ৰাভাৰ মৃত্যুক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে পৰিয়াল লখিমপুৰৰ মহিলাৰ বিস্ফোৰক ভাষ্য অতিৰিক্ত আৰক্ষী অধীক্ষকৰ চাঞ্চল্যকৰ টেলিফোনিক বাৰ্তালাপ ভাইৰেল আৰু তাৰ পাছতে সেই অডিঅ' ভাইৰেল হোৱাৰ পাছতেই এতিয়া প্ৰশ্ন উঠিছে যে প্ৰমাণ আৰু গোচৰ আছে যদি নৰম কিয় অতিৰিক্ত আৰক্ষী অধীক্ষক জালনোটৰ সফল অভিযানে বিপদ আনিছিল নেকি জুনমণিৰ ক্ষেত্ৰত কিয়নো যেতিয়া জুনমণি বৰঘাট আৰক্ষী থানাত আছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল যে নগাঁৱত জালনোট চক্ৰৰ বিৰুদ্ধে অভিযান চলাইছিল জুনমণিয়ে প্ৰায় 2,00,000 টকা জব্দ কৰিছিল কেইবাগৰাকীকো গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পাছতেই প্ৰশ্ন উত্থাপিত হৈছে যিহেতু কানেকশ্যন আছে লখিমপুৰৰ যিটো বৰঘাটত সফল অভিযান চলিছিল সেই অভিযান যিহেতু কানেকশ্যন আছে লখিমপুৰৰ আৰু সেইবাবেই প্ৰশ্ন উত্থাপিত হৈছে যে লখিমপুৰৰ সেই সফল অভিযানে ভয়ংকৰ বিপদ মাতিছিল নেকি বা ভয়ংকৰ বিপদ চপাই লৈছিল নেকি জুনমণিয়ে এই মুহূৰ্তত আমি ভিজুৱেলছ দেখুৱাম প্ৰথমেই যে কেনেধৰণৰ জুনমণিয়ে সেই দিনটোত টকাৰ বিৰুদ্ধে অভিযান চলাইছিল সফল অভিযানটো কেনেধৰণৰ আছিল সেই দিনটোৰ এই মুহূৰ্তত আমি আপোনালোকক ভিজুৱেলছ দেখাবলৈ বিচাৰিম এনেধৰণৰ সেই দিনটোত জালনোট উদ্ধাৰ কৰিছিল আৰু কি কৈছিল জীৱিত কালত যেতিয়া সফল অভিযানটো চলাইছিল জুনমণিয়ে তেতিয়া জুনমণি ৰাভাই সেই সফল অভিযানটোৰ বিৰুদ্ধে কি কৈছিল কি কৈছিল যে লখিমপুৰৰ সেই গেংটোৰ বিৰুদ্ধে শুনক যি অভিযানটো চলোৱা হৈছিলে গধূলি সময়ত আচলতে তেওঁলোকে ফেক কাৰেঞ্চি নোট মানে চেল কৰিব আহিছিলে বৰঘাট বাইপাছৰ ওচৰৰ পৰা আমি তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ আৰু তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰু এজন ব্যক্তি তেওঁৰ নাম ফয়জুল বুলি আমি জানিব পাৰিছোঁ তেওঁৰ ঘৰ চামগুৰি থানাৰ অন্তৰ্গত মোৱামাৰী আই থিংক ফয়জুল হকৰ তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিত আমি ফয়জুল হকৰ ঘৰত চাৰ্জ কৰিছিলোঁ আৰু ফাইনেলি আমি 2,25,000 টকা এটা ফেক মানে সন্দেহযুক্ত ডুপ্লিকেট মানি আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ খবৰটো কেইবাদিনৰ পৰাও আছিলে কিন্তু তেওঁলোকে লুকাই চুৰিকৈ এনেকৈ বিভিন্ন ঠাইৰ মানুহ ইয়াত আহি ডিল কৰে নগাঁৱত আনে ডিল কৰে তেনেকৈ বুলি সদ্যহতে ফুটপোছৰ পৰা আমি এইখিনি জানিব পাৰিছোঁ পৰৱৰ্তী সময়ত চাওঁ কিমানখিনি কি কৰিব পাৰোঁ আছে আছে আৰু কেইবাজন দৰাচলতে লখিমপুৰৰ কেইবাজনো ব্যক্তি ইয়াত ইয়াৰ লগত জড়িত আছে তেওঁলোক ওৰফে হামেদ আলী মণ্ডল বুলি তেওঁ মানে পৰিচিত জনাজাত আৰু হাফিজুৰ আলী আনাৰ হুছেইন আইনুল আৰু সেই চৰ্চৰ ভিত্তিত এছ আই জুনমণি ৰাভাই অভিযান চলাইছিল আৰু সেই সফল অভিযানৰ পাছতে জুনমণি ৰাভাৰ বিপদ চাপি আহিছিল নেকি এই প্ৰশ্ন কিন্তু উত্থাপিত হৈছে কাৰণ যিটো চৰ্চ আছিল জুনমণিৰ যিগৰাকী মহিলা সেই মহিলাই এতিয়া বিস্ফোৰণ মন্তব্য দিছে তেওঁ কৈছে আৰু এডিচনেল এছ পিৰ লগত তেওঁৰ কি বাৰ্তালাপ হৈছিল সেয়াও ভাইৰেল হৈ পৰিছে আৰু যাৰ বাবে দুটা প্ৰশ্ন কিন্তু এতিয়া স্পষ্ট প্ৰশ্নৰ সৃষ্টি হৈছে অডিঅ' টেপৰ জৰিয়তে এডিচনেল এছ পিয়ে নিজেই কোৱা কথা অনুসৰি প্ৰথমটো প্ৰশ্ন
যে অপরাধীর ক্ষেত্রত যদি প্রমাণ আছে গুছর আছে তেন্তে কিয় ইমান নরম এডিশনেল এসপি? দ্বিতীয়টো প্রশ্ন, যদি সঁচাকে এই জালনোটৰ পাছতে বা সোণৰ বিৰুদ্ধে জঁপিয়াই পৰাৰ পাছতে মহিলাগৰাকীয়ে দিয়া ভাষ্য অনুসৰি যেনেধৰণৰ তেওঁ অত্যাচাৰ সন্মুখীন হৈ আছিল, সেই একেদৰে জোনমণি ৰাভাৰ বাবেও বিপদ আহিছিল নেকি, বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল নেকি? কি কৈছিল সেই মহিলাগৰাকীয়ে জোনমণি ৰাভাৰ এই সফল অভিযানৰ সেই বিশেষ চৰ্চগৰাকীয়ে? সেই মন্তব্য শুনাইছোঁ। মানুহক দেখাইছে যে ভাল কামবিলাক কৰাই আছে আৰু সিহঁতে কমিশ্যনটো নাবই ছাৰ আৰু এই ৰুণা নেওকক লগত লৈ সিহঁতে কমিশ্যনটো এডিশ্যনেল এছ পি মহোদয় এজনী এজনীৰ পৰাও মই বাবুকি পাই আছোঁ বহুত দিনৰ পৰাই। আজি এজনী মোক বহুত দিনৰ পৰাই বাবুকি দি আহিছে যে ই মোক দুই নম্বৰী ধৰাই থাকিলে মোক কেতিয়াবা বহুত কেছত জেলত সোমাই বছৰে বছৰে ওলাব নোৱাৰা কৰি দিব, এনেকুৱা মোৰ তাৰ পৰা বাবুকি পাই আহিছিলোঁ। আগজৰে দুই নম্বৰী কৰে, তাৰ প্ৰমাণ মোৰ লগত আছে, টকা জালি নোট বনাই আৰু নকল সোণৰ পৰা লৈ যিমান দুই নম্বৰী চব মানে সি কৰি থাকে। এতিয়া সিহঁতে মানে মানুহক দেখাইছে যে ভাল কামবিলাক কৰাই আছে আৰু সিহঁতে কমিশ্যনটো নাবই ছাৰ আৰু এই ৰুণা নেওকক লগত লৈ সিহঁতে কমিশ্যনটো এডিশ্যনেল এছ পি মহোদয় এজনী এজনীৰ পৰাও মই বাবুকি পাই আছোঁ বহুত দিনৰ পৰাই। আজি এজনী মোক বহুত দিনৰ পৰাই বাবুকি দি আহিছে যে ই মোক দুই নম্বৰী ধৰাই থাকিলে মোক কেতিয়াবা বহুত কেছত জেলত সোমাই বছৰে বছৰে ওলাব নোৱাৰা কৰি দিব, এনেকুৱা মোৰ তাৰ পৰা বাবুকি পাই আহিছিলোঁ। আগজৰে দুই নম্বৰী কৰে, তাৰ প্ৰমাণ মোৰ লগত আছে, টকা জালি নোট বনাই আৰু নকল সোণৰ পৰা লৈ যিমান দুই নম্বৰী চব মানে।